শিল্পী সমাজলৈ পুনৰ এক দুখ খবৰ। বিহুৰ বতৰতেই সংঘটিত হৈছে হৃদয়বিদাৰক ঘটনা। সংগীতানুষ্ঠান পৰিৱেশন কৰি উভতাৰ পথতেই এক ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হয় জনপ্ৰিয় কণ্ঠশিল্পীজনৰ লগতে আৰু বহুকেইজন শিল্পীৰ। এই খবৰটো পাই মৰ্মাহত হৈ পৰিছে সকলো। কোনেও বিশ্বাস কৰিব পৰা নাই এনেকুৱা এটা ঘটনা সংঘটিত হ'ব পাৰে বুলি। বৰ্তমান শিল্পীকেইজনৰ মৃত্যুত শোকৰ ছাঁ পৰিছে সমগ্ৰ শিল্পী সমাজত। জানিব পৰা মতে সংগীতানুষ্ঠান পৰিৱেশন কৰি উভতাৰ পথতেই নিয়ন্ত্ৰণ হেৰুৱাই এখন শিল্পী দল কঢ়িওৱা বাছ দহাৱৈত বাগৰি পৰাত কমেও 13 জন লোকৰ মৃত্যু ঘটাৰ বিপৰীতে আহত হয় আন 27 জনকৈ লোক। পুৱা প্ৰায় 4:50 এই মৰ্মান্তিক দুৰ্ঘটনা সংঘটিত হয় মহাৰাষ্ট্ৰৰ ৰায়গড় জিলাৰ পুৰণি মুম্বাই পুণে ঘাইপথত। জানিব পৰা মতে লোকসংগীত শিল্পীক কঢ়িওৱাই অনা বাছখনে পুণেৰ পৰা মুম্বাই অভিমুখে গৈ থকাৰ সময়তেই নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথৰ চিংৰুৱা মন্দিৰৰ সমীপৰ দহাৱৈত বাগৰি পৰে। দুৰ্ঘটনাত সংঘটিত হোৱাৰ সময়ত বাজী প্ৰভুবাদক গ্ৰুপৰ সদস্যসকলে পুণেৰ পিম্পৰি চিঞ্জৰৱাৰ অঞ্চলত সংগীতানুষ্ঠান পৰিৱেশন কৰি গুৰেগাঁৱলৈ উভতি আহিছিল। নিহতসকল মুম্বাই চিয়ন আৰু গুৰেগাঁও আৰু চুবুৰীয়া পালঘৰ জিলাৰ ভিৰাৰৰ বাসিন্দা বুলি আৰক্ষীয়ে জানিবলৈ দিছে। ইফালে দুৰ্ঘটনাৰ খবৰ লাভ কৰিয়েই ঘটনাস্থলীত আৰক্ষী আৰু উদ্ধাৰকাৰী দল উপস্থিত হৈ আহতসকলক উদ্ধাৰ কৰি খোপালী কাম্য চিকিৎসালয়ত ভৰ্তি কৰোৱায়। শেষত মৃত শিল্পীকেইজনৰ বিদেহ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ।